নমস্কাৰ প্ৰথমে মই এজি ৰংপুৰ চেনেললৈ আপোনাক মই শৰ্ট গৈ স্বাগতম জনালোঁ মই এটা নতুন ইনকিউবেটৰ বনাইছিলোঁ এটো হৈছে 400 কণীৰ আৰু এই ইনকিউবেটৰটোৰ বিষয়ে কিছু কথা জনাবৰ বাবে মই এই ভিডিওটো কৰিলোঁ আপুনি যদি এনে ধৰণৰ ইনকিউবেটৰ বনাব বিচাৰে তেতিয়া হলে এই ভিডিওটো সম্পূৰ্ণকৈ চাওক তেতিয়া কিছু কথা জানিব পাৰিব আপোনাৰ নিশ্চয় সহায় হ'ব আৰু লগতে এই ইনকিউবেটৰটোৰ জোখমাখ আৰু ওয়াৰিঙৰ ডায়াগ্ৰাম সকলোখিনি কথা এই ভিডিওৰ জৰিয়তে আপুনি জানিব পাৰিব গতিকে আহক তেতিয়া হলে আমি ভিডিওটো আৰম্ভ কৰো এই ইনকিউবেটৰটো এটা সেমি অটোমেটিক ইনকিউবেটৰ হয় ইয়াৰ কণীবিলাক হাতেৰে লৰুৱাৰ বাহিৰে সকলোখিনি আমাৰ অটোমেটিক ভাবে হ'ব আৰু ইয়াত কিছুমান ফাংচন দিয়া আছে এতিয়া এইখন দেখিছে এইখন এখন ডিসি এক্সস্ট ফেন আৰু এই এক্সস্ট ফেনখনে ভিতৰৰ যেটো টেম্পাৰেচাৰ যদি কেনেবাকৈ বৃদ্ধি পায় তেতিয়া হলে ই বাহিৰ কৰি দিব বিশেষকৈ গৰম দিনত এই ফেনখনৰ খুব জৰুৰী ঠাণ্ডাৰ দিনত বিশেষ কাম নাই যদিও এই ফেনখনৰ দ্বাৰা ভেন্টিলেশনৰ কাম হ'ব আৰু মই বেলেগকৈ ইয়াৰ হোল কৰা নাই সেই ফেনখনৰ হোলটোৱে দি ভেন্টিলেশনৰ কাম চলি থাকিব গতিকে আমাৰ দুটা কাম হ'ব আৰু এই কন্ট্ৰোলাৰ দেখিছে এটো STC-3028 এই কন্ট্ৰোলাৰটোৰ জৰিয়তে একে সময়তে আমি হিউমিডিটি আৰু টেম্পাৰেচাৰ দুইটা কন্ট্ৰোল কৰিব পাৰো এই কন্ট্ৰোলাৰটো সেটিং কৰাৰ ক্ষেত্ৰত একেবাৰে সহজ ওপৰৰ যি দুটা সুইচ আছে সেই সুইচ দুটাৰে আমি টেম্পাৰেচাৰ আমি সেটিং কৰিব পাৰো আৰু তলৰ যি দুটা সুইচ আছে সেইটো আমি হিউমিডিটি সেটিং কৰিব পাৰো ইয়াৰ সেটিং কৰিবলৈ হলে এই সুইচ বিলাক অলপ সময় প্ৰেছ কৰি ধৰিলে ব্লিংক কৰিব ব্লিংক কৰাৰ লগে লগে আপ আৰু ডাউন এই দুইটাৰে আপুনি মিলাই ল'ব পাৰে ডাউনৰ যেটো টেম্পাৰেচাৰ সেটিং হেটো 37.5 দিও আৰু ওপৰৰ যেটো টেম্পাৰেচাৰ সেটিং হেটো হৈছে 37.7 দিও এই দুই ঘৰৰ ভিতৰতে আপ ডাউন কৰি থাকিব 37.7 যেতিয়া হ'ব তেতিয়া আমাৰ হিটাৰ লাইট কিটা অফ হৈ যাব আৰু 37.5 ৰ তলত যেতিয়া আহিব আকৌ হিটাৰ লাইট কিটা জ্বলি উঠিব একে ধৰণে আপুনি হিউমিডিটি আপ আৰু ডাউন মিলাই ল'ব পাৰিব এটো হৈছে এটা W1209 কন্ট্ৰোলাৰ লগাইছো এই কন্ট্ৰোলাৰটোৱে আমাৰ যিখন এক্সস্ট ফেন আছে এক্সস্ট ফেনখন এই কন্ট্ৰোলাৰটোৱে কন্ট্ৰোল কৰিব 39 হলে ই অটোমেটিক চলি যাব এই সুইচ কিটা প্ৰথমৰ সুইচটো ফেন অফ অন কৰিব পাৰি আৰু দ্বিতীয়টোৰে এক্সট্ৰাকৈ মই এটা লাইট লগাইছো পোহৰাই তুলিবৰ বাবে বক্সটো আৰু হেটো অফ অন কৰিব পাৰি এই দুইটা কন্ট্ৰোলাৰৰ যেটো টেম্পাৰেচাৰ একেবাৰে প্ৰায় একে মিলাই ল'ব তেতিয়াহে এই এক্সস্ট ফেনখনে কাম কৰিব এতিয়া মই এই 400 কণীৰ ইনকিউবেটৰ বক্সটো কিমান বহল আৰু কিমান পথালিকৈ কিমান আছে এইখিনি কথা আপোনাক জনাইছো বহল হৈছে 31 ইঞ্চি পথালিকৈ ইয়াৰ জোখটো হৈছে 26 ইঞ্চি আৰু ওখ হৈছে 28 ইঞ্চি ওপৰৰ এই কন্ট্ৰোলাৰ লগোৱা যেটো বক্স আছে এই বক্সটো আপুনি যিকোনো সাইজৰ দিব পাৰে আৰু এতিয়া মই ইয়াৰ ভিতৰৰ যেটো জোখমাখ আছে সেইবিলাকো মই এতিয়া দেখুৱাই দিম ট্ৰে বিলাকৰ সাইজ আপুনি যিকোনো এজন মিস্ত্ৰীক দেখুৱাই দিলে হেমতে কৰি ল'ব মই যেটো ট্ৰে সাইজ দিছো সেই সাইজটো হয়তো নহব পাৰে আপুনি যেটো বক্স বনোৱাই ল'ব এই বক্সটো বনোৱাৰ পিছতহে এই ট্ৰে সাইজটো তাৰ জোখত বহাব পৰা হয় গতিকে এই জোখটো হয়তো ইফাল হ'ব পাৰে আগে বক্সটো বনাই ল'ব তাৰ পিছত ট্ৰে বিলাক বনাব এই ট্ৰে বিলাকত মই যিবিলাক জালি লগাইছো সেই জালিটো হৈছে এলুমিনিয়ামৰ জালি হয় ইয়াত কোনো মামৰে নধৰে ট্ৰে বিলাকৰ তলফালে এটা বিট লগাই দিছো যাতে কণী বিলাক দিলে ওলমি নপৰে ইয়াত যদি মাজত দিও তেতিয়া বহুত জায়গা কমি যাব গতিকে মই তলফালে দিছো তেতিয়া ধুনিয়াকৈ কণী বিলাক আমি লৰাব পাৰো আৰু প্ৰত্যেকখন ট্ৰেতে মই তেনেকৈ এডাল বিট লগাই দিছো আৰু ইয়াৰ ট্ৰে বিলাকৰ ডিফাৰেন্সটো দিছো 5 ইঞ্চি
প্ৰত্যেকখন ট্ৰে 5 ইঞ্চি জোখত আছে আৰু এইটো সাইজত ধুনীয়াকৈ আপুনি হাতখন সোমোৱাই কণীবিলাক লৰাব পাৰে আৰু ইয়াৰ লাইটৰ যিটো পজিশন আছে লাইট ফেনৰ 7 ইঞ্চি মই দিছো 7 ইঞ্চি জোখতে ধুনীয়াকৈ লাইট ফেন এইবিলাক লগাব পাৰি তাৰ পিছত এই গ্লাছখনৰ জোখটো হৈছে 6 ইনটু 12 ইঞ্চি আৰু এই জোখটো সৰু ডাঙৰ কৰিব পাৰে এনে ধৰণে দিলে গোটেই বক্সটো আমি বাহিৰৰ পৰা পৰ্যবেক্ষণ কৰিব পাৰি মই হেভাবে মই অলপ ডাঙৰ কৰি দিছো ট্ৰেবিলাক ফল্ডিং সিস্টেম ধুনীয়াকৈ এনেকৈ টানি উলিয়াই লৈ আহিব পাৰে সেইটো মই উলিয়াই দিছো গোটেই ট্ৰে কিখন আৰু ট্ৰে যিটো সাইডত লাগি আছে আমাৰ জালিখন সেই জালিখনো মই ফল্ডিং সিস্টেম ইয়াক মই উলিয়াই আনিব পাৰি কাৰণ কেতিয়াবা যদি ফেন বা বাল্বৰ কিবা প্ৰবলেম দিয়ে তেতিয়া আমাৰ ঠিক কৰিবৰ কাৰণে সুবিধা হয় আৰু যেতিয়া আমাৰ এবাৰ পোৱালি ওলোৱাৰ পিছত বক্সটো বহুত লেতেৰা হৈ যায় আৰু সেই লেতেৰা সফা কৰিবৰ বাবে এনেকৈ ললে বেছি সুবিধা হয় ইয়াত মই 1 ইঞ্চি জোখৰ এংগল দি দিছো লোহাৰ আৰু ইয়াত পানী দিবৰ বাবে মই এনেকৈ ডাঙৰ ট্ৰে এখন লৈছো আৰু ইয়াৰ মাজত মই হিউমিডিটি ফগাৰটো ৰাখিম আৰু ডাঙৰ লোৱাৰ অৰ্থ হ'ল কেতিয়াবা যদি এই ফগাৰটো বেয়া হয় তেতিয়া হলে এই ট্ৰেখনত যিখিনি পানী দিয়া থাকিব বহলকৈ তেতিয়া হিউমিডিটিৰ বাবে কোনো সমস্যা নাথাকিব গতিকে মই এনেকৈ ডাঙৰকৈ ট্ৰে দিছো আৰু এই এলুমিনিয়ামৰ এটা বক্স বনাই দিছো যাতে হিউমিডিফায়াৰ পানীখিনি বাহিৰত নপৰে এখন হৈছে ওয়াৰিং ডায়াগ্ৰাম এখন স্ক্ৰিনশ্বট এটা লৈ আপুনি ব্যৱহাৰ কৰিব পাৰে তাৰ পিছত মই ভিতৰৰ যিটো সিস্টেম আছে সেই সিস্টেমটো দেখুৱাই দিছো যিটো STC-3028 ৰ যিটো সেন্সৰ মই বেক সাইডে লগাইছো আৰু ওপৰত যিটো সেন্সৰ আছে W1209 কন্ট্ৰলাৰৰ সেন্সৰ হয় আৰু এই বক্সটো মই চাৰিওপিনে এলুমিনিয়ামৰ সিট লগাই দিছো আৰু ভিতৰ ফালে থাৰ্মোকল আছে এখন এক্সজষ্ট ফেন আৰু ফেন বিলাক মই 4 ইঞ্চি দিছো দুখন AC ফেন আৰু বাল্ব হিটাৰ বাল্ব তিনিটা আৰু এটা যিটো এইটো আছে এইটো হৈছে এক্সট্ৰাকৈ মই যিটো বক্সটো পোহৰ কৰিবৰ কাৰণে এটা লাইট লগাই দিছো আৰু শৰ্ট সাৰ্কিট নহবৰ বাবে মই ভিতৰত এখন প্লাই লগাই তাৰ ওপৰতে বাল্ব আৰু ফেন বিলাক লগাই দিছো আৰু হিটাৰ বাল্ব কিটা যিটা লগাইছো সেইকিটা প্যাৰেলাল ভাবে লগাব আৰু সিৰিজ কৰি যদি লগায় তেতিয়া হলে ভোল্টেজ কমি যাব বাল্ব বিলাকৰ আৰু যদি সিৰিজ কৰি লগায় তেতিয়া হলে এটা বাল্ব যদি ফিউজ হয় তেতিয়া হলে বাকি কিটাও অফ হৈ যাব মই এই বক্সৰ যিটো কানেকচনৰ ডায়াগ্ৰাম বনাই দিছো তাতে বাল্বৰ কানেকচন বিলাক চাই লব একেবাৰে সহজ হৈ পৰিব আৰু হিউমিডিফায়াৰ বাবে যিটো এডাপ্টাৰ লগাম তাৰ বাবে মই এটা সৰু সকেট লগাই দিছো এই সকেটৰ পৰাই হিউমিডিফায়াৰ যিটো এডাপ্টাৰ আছে এডাপ্টাৰটো মই ইয়াতে সংযোগ কৰি তলফালে ফগাৰটো লগাই দিম
এইটো আছিল আজিৰ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব আৰু যদি আপুনি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব আৰু শেষত আকৌ এটা এনে ধৰণৰ নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ এইটো এটা ফুল অটোমেটিক 500 কণীৰ ইনকিউবেটৰ আৰু অতি সোনকালে এই ভিডিঅ'টো আপুনি চাবলৈ পাব